মই এতিয়ালৈকে যিমান দূৰ খবৰ পাইছোঁ সেইটো হ'ল যে এইমাত্ৰ অলপ সময়ৰ পাছতে কণ্ট্ৰেক্টসমূহৰ পাছতে নাগৰিকত্ব সংশোধনী আইন বলবৎ হ'ব ইতিমধ্যে নেশ্যনেল টিভিবিলাকতো বলবৎ হ'ব পাৰে বুলি নিউজ আহিছে এইমাত্ৰ বলবৎ হ'ব বুলি খবৰ পাইছোঁ গতিকে মোৰ একমাত্ৰ প্ৰথম আৰু একমাত্ৰ প্ৰতিক্ৰিয়াটো হ'ল ৰাইজ ৰাজপথলৈ ওলাই হওক ৰাইজে প্ৰতিবাদ কৰক প্ৰতিবাদ প্ৰতিবাদ আৰু প্ৰতিবাদ কি প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদ কেনে প্ৰতিবাদ শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে ৰাইজ ৰাজপথলৈ ওলাই হওক কা বলবৎ কৰিলে অসমীয়া যেতিয়া ধ্বংস হৈ যাব অসমত অতি কমেও লগে লগে পোন্ধৰৰ পৰা বিছ লাখ মানুহে মানে কা বলবৎ হোৱাৰ লগে লগে যেতিয়া কা বলবৎ হ'ব হৈ যোৱাৰ লগে লগে তেওঁলোকে যেতিয়া জাননী মানে কি কয় নাগৰিকত্বৰ কাৰণে এপ্লিকেশ্যন বিচাৰিব আৰু এপ্লিকেশ্যন কিবা এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত বিচাৰিব আৰু সেই সময়ৰ ভিতৰতে মানুহবিলাকে এপ্লিকেশ্যন দিব আৰু তাৰ কেইদিনমানৰ ভিতৰতে নিশ্চয় তেওঁলোকে নাগৰিকত্ব পাই যাব গতিকে পোন্ধৰৰ পৰা বিছ লাখ মানুহে লগে লগে বিদেশী নাগৰিকে অসমত নাগৰিকত্ব পাব আৰু পোন্ধৰৰ পৰা বিছ লাখ নাগৰিকে নাগৰিকত্ব পোৱাৰ উপৰিও সেইটো সম্ভাৱনা থকাৰ উপৰিও এক কোটি সত্তৰ লাখ হিন্দু বাংলাদেশী অসমলৈ অহাৰ বাট সম্পূৰ্ণৰূপে মুকলি হৈ যাব গতিকে এই মুহূৰ্তত অতি স্পষ্টভাৱে অতি দৃঢ়তাৰে অতি মুকলিকৈ আমি অসমবাসী ৰাইজক আহ্বান জনাইছোঁ ৰাইজ আপোনালোক ৰাজপুথলৈ ওলাই আহক ৰাইজ আপোনালোক প্ৰতিবাদৰ কাৰণে সাজু হওক ৰাইজ সৰ্বাত্মক প্ৰতিবাদ কি প্ৰতিবাদ সৰ্বাত্মক প্ৰতিবাদ কেনেকুৱা প্ৰতিবাদ ৰাজপথলৈ ওলাইহি সমগ্ৰ অসম জুৰি ব্যাপক ৰূপত প্ৰতিবাদ গঢ়ি তোলক কিন্তু শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে হ'ব গম পাইছোঁ আমি সকলোৱে গম পাইছোঁ যে ইতিমধ্যে ডি জি পিয়ে এছ পিবিলাকৰ লগত কনফাৰেন্স কৰিছে আমি ইতিমধ্যে গম পাইছোঁ যে গুৱাহাটীত ইতিমধ্যে ফুটপাথৰ দোকানবিলাক বন্ধ কৰি দিয়া হৈছে ব্যাপক ৰূপত তেওঁলোকে প্ৰচেষ্টা চলাইছে প্ৰিপেৰেশ্যন চলাইছে প্ৰস্তুতি চলাইছে চৰকাৰৰ পিনৰ পৰা গতিকে মই আন্দোলনকাৰীসকলকো মই জাতীয়তাবাদী মানুহবিলাককো মই অসমীয়া জাতিক ভাল পোৱা মানুহবিলাকক অসমক ভাল পোৱা মানুহবিলাককো দেশপ্ৰেমিক মানুহবিলাককো সকলো মানুহকে মই আহ্বান জনাইছোঁ দেশপ্ৰেমীক জাতীয়তাবাদী আৰু অসমক ভালপোৱা মানুহক ভাল পোৱা মই প্ৰত্যেকজন নাগৰিকক আহ্বান জনাইছোঁ আহক ৰাইজ সকলো অসমবাসী ৰাইজক আহ্বান জনাইছোঁ আহক আমি সকলোৱে মিলি ৰাজপথলৈ ওলাই আহোঁ আমি ব্যাপক ৰূপত প্ৰতিবাদ সাব্যস্ত কৰোঁ আৰু ব্যাপক ৰূপত প্ৰতিবাদ সাব্যস্ত কৰি আমি কাৰ বিৰোধিতা কৰোঁ মই লগতে অসমৰ সকলো শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলক ইউনিভাৰ্চিটি কলেজ হোষ্টেল যিমানবিলাক স্কুল সকলো ছাত্ৰ ছাত্ৰীসকলক মই আহ্বান জনাইছোঁ যে ছাত্ৰ ছাত্ৰীসকল আপোনালোক ওলাই আহক আমিও ওলাই যাম সকলোৱে ৰাজপথলৈ ওলাই যাম ব্যাপক ৰূপত প্ৰতিবাদ কৰিম আমাৰ অসমৰ অস্তিত্ব ধ্বংস কৰিব খুজিছে অসমীয়া মানুহৰ ভাষা নষ্ট কৰি দিব খুজিছে অসমীয়া জাতিৰ অৰ্থনীতি ধ্বংস কৰি দিব খুজিছে অসমীয়া মানুহৰ পৰা মাটি কাঢ়ি ল'ব খোজা খুজিছে অসমীয়া মানুহৰ পৰা বাট ভাৱে অসমীয়া জাতিৰ সংস্কৃতিৰ ওপৰত আক্ৰমণ কৰিব খোজা হৈছে গতিকে কেন্দ্ৰীয় চৰকাৰৰ এইটো অসমৰ বিৰুদ্ধে যুদ্ধ অসমৰ বিৰুদ্ধে ব্যাপক ৰূপত এইটো আক্ৰমণ গতিকে মই আহ্বান জনাইছোঁ সমগ্ৰ অসমবাসী ৰাইজ ওলাই আহক ৰাজপথলৈ ওলাই আহক ব্যাপক ৰূপত প্ৰতিবাদ কৰক কেৱল আৰু কেৱল প্ৰতিবাদ সৰ্বাম্মক প্ৰতিবাদৰ কাৰণে সকলো ৰাইজে ৰাজপথলৈ ওলাই আহক আৰু মই আকৌ এবাৰ আহ্বান জনাইছোঁ শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত লোকসভা নিৰ্বাচনত মানে কাব বলবৎ কৰাৰ একমাত্ৰ উদ্দেশ্যটো হ'ল পশ্চিমবংগত তেওঁলোকক চিট বঢ়াব লাগে আৰু অসম অসমত হিন্দু বাংলাদেশীবিলাকৰ ভোট পাব লাগে এই মূল দুটা কথা ত্ৰিপুৰা অসম আৰু পশ্চিমবংগত হিন্দু বাংলাদেশী ভোট আৰু হিন্দুত্বৰ ধাৰণাটো ব্যাপক ৰূপত যাতে এই যে তেওঁলোকে ৰাম মন্দিৰ বনাইছে কিবা বনাইছে চববিলাকৰ পৰা হিন্দু মুছলমানৰ যিটো ধাৰণা হিন্দুত্বৰ ধাৰণাটো ব্যাপক ৰূপত মানে তীব্ৰ কৰি যাতে হিন্দু মুছলমান বিভাজন কৰি সংঘৰ্ষ সংঘাত আৰু এটা ব্যাপক ৰূপত পলাৰাইজেশ্যনৰ জৰিয়তে যাতে তেওঁলোকে বেছিকৈ ভোট লাভ কৰিব পাৰে তাৰ কাৰণে এই কাম কৰি খুজিছে গতিকে মই সকলোকে আহ্বান জনাইছোঁ আহক আমি সকলোৱে মিলি কাৰ বিৰোধিতা কৰোঁ ইয়াৰ বাহিৰে একো উপায় নাই সৰ্বাত্মক প্ৰতিবাদৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ প্ৰতিবাদৰ বাবে মানে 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 একদম মানে একদম খঙত ক্ষুভদ হ্যাঁ কপি গেছো কোনো ৰাস্তা নাই হে অসমীয়া জাতিক ধ্বংস কৰিবৰ কাৰণে অসমীয়া জাতিক শেষ কৰি দিবৰ কাৰণে আমি শুনি আছিলোঁ আমি আশা কৰিছিলোঁ যে ইলেকশ্যনৰ আগত নহ'ব কাৰণ ইলেকশ্যনৰ আগত আহিলে তেওঁলোকৰো বিপদ আছে তেওঁলোকৰো লোকচান আছে বিজেপি চৰকাৰৰ হয়নে নহয় বিজেপিৰ দলৰো লোকচান আছে সেইবুলি আমি নাহিব বুলি দৃঢ়তাৰে ভাবি আছিলোঁ কিন্তু এই বিজেপি চৰকাৰখনে জনগণ বিৰোধী এই বিজেপি চৰকাৰখনে কা ইলেকশ্যনৰ আগতে অসমৰ ওপৰত জাপি দিবলৈ সিদ্ধান্ত ল'লে গতিকে এতিয়া আমাৰ উপায় নাই সমগ্ৰ অসমবাসী ৰাইজক মই ৰাজপথলৈ ওলাই আহিবৰ কাৰণে কেৱল এটাই কথা ক'লোঁ সৰ্বাত্মক প্ৰতিবাদ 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 আৰু প্ৰতিবাদ কিন্তু শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ